মোক শিকাই দিছিলে বিহু নাচ আৰু বা চাই চাই নাচিছো আজি কেনেকৈ নাচো মই নাজানো আপোনালোকৰ পৰা শিকিম বুলিহে আহিছো আপোনালোকে মই জানো খুব ধুনীয়াকৈ ইয়াতে বিহু নাচে আৰু গোটেই অসমতে নাম আছে লক্ষীপুৰৰ বিহু নচাত খুব ভাল লাগে গতিকে আপোনালোক সকলোৰ পৰা মই বিহু শিকিম বুলি আহিছো যি কি নহওক গীতটি গাইছো মই Thank you.